কাজিৰঙালৈ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ 26 আৰু 27 ফেব্ৰুৱাৰীত কাজিৰঙালৈ আহিব ৰাষ্ট্ৰপতি গৰাকী উপভোগ কৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ নৈসৰ্গিক পৰিবেশ ৰাষ্ট্ৰপতিৰ আগমনক লৈ কাজিৰঙাত ব্যাপক তৎপৰতা 26 ফেব্ৰুৱাৰী বিয়লি বাগৰি বনাঞ্চলত জীপ সাফাৰী কৰিব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে 27 ফেব্ৰুৱাৰী পুৱা কহৰা বনাঞ্চলত জীপ সাফাৰী অথবা হাতী সাফাৰী কৰাৰ সম্ভাৱনা ৰামনাথ কোবিন্দ হ'ব কাজিৰঙা ভ্ৰমণ কৰা দেশৰ দ্বিতীয়জন ৰাষ্ট্ৰপতি আমি পুনৰ এবাৰ উল্লেখ কৰিছো কাজিৰঙালৈ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ 26 আৰু 27 ফেব্ৰুৱাৰীত কাজিৰঙালৈ আহিব ৰাষ্ট্ৰপতি গৰাকী উপভোগ কৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ নৈসৰ্গিক পৰিবেশ ৰাষ্ট্ৰপতিৰ আগমনক লৈ কাজিৰঙাত ব্যাপক তৎপৰতা দেখা গৈছে 26 ফেব্ৰুৱাৰী বিয়লি বাগৰি বনাঞ্চলত জীপ সাফাৰী কৰিব ৰাষ্ট্ৰপতি গৰাকী 27 ফেব্ৰুৱাৰী পুৱা কহৰা বনাঞ্চলত জীপ সাফাৰী অথবা হাতী সাফাৰী কৰাৰ সম্ভাৱনা ৰামনাথ কোবিন্দ হ'ব কাজিৰঙা ভ্ৰমণ কৰা দেশৰ দ্বিতীয়জন ৰাষ্ট্ৰপতি আমাৰ মহামহিম ৰাষ্ট্ৰপতি মহোদয় কাজিৰঙাত 26 আৰু 27 তাৰিখ তেওঁ অৱস্থান কৰিব আৰু এইটো বহুত দিনৰ মূৰত বহুত বছৰ মূৰত এটা এনেকুৱা এটা আমি ভাল সুযোগ আৰু আমাৰ সৌভাগ্য যে মহামহিম ৰাষ্ট্ৰপতি ইয়ালৈ পদাৰ্পণ কৰিব সেইটোৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ আমাৰ চিভিল এডমিনিষ্ট্ৰেশ্যন পুলিচ আমাৰ বন বিভাগৰ চবে লগ লাগি গোটেইখিনি আমি এতিয়া আৰম্ভ কৰিছোঁ আৰু আমি তেওঁক খুব ভাল এটা ইয়াতে ৱেলকাম হয় আৰু ইয়াত ৰাইজেও ভাল পায় আমি আৰু তেওঁ কাজিৰঙাটো এটা মনত সদায় কাৰণে থাকি যায় তেনেকুৱা আমি এটা প্ৰচেষ্টা চলাই আছোঁ তেওঁ প্ৰথম দিনা প্ৰগ্ৰাম বাগৰিতে মানে আফটাৰনুন দুপৰীয়া বাগৰিত ইয়াৰ পৰা তেওঁ উদ্যানৰ পৰিদৰ্শন কৰিব তাৰপিছত নেক্সট দিনাখন আমাৰ কহৰা ৰাতিপুৱা হাতী চাফাৰী বা যেনেকৈ কৰে হাতী চাফাৰীও হ'ব পাৰে বা জীপ চাফাৰী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।